আমাৰ মানৱ জীৱন অতি দুৰ্বল আৰু দুদিনীয়া শুভ অশুভৰ প্ৰতি গুৰুত্ব নিদি ধ্বংসৰ প্ৰতি কোনো ধৰণৰ ভূক্ষেপ নকৰি শক্তিশালী এই প্ৰকৃতিয়ে নিৰ্দয় পথেদি সদায় পৰিভ্ৰমণশীল আৰু পৰিৱৰ্তনমান নিজৰ আশা আকাংক্ষা আৰু প্ৰিয়তমক হেৰুওৱাৰ দণ্ডেৰে দণ্ডিত আজিৰ মানুহে কাইলৈ নিজেই এক ভয়ংকৰ এন্ধাৰৰ দুৱাৰেদি পাৰ হৈ যাব লাগিব মহাকালৰ অন্তিম প্ৰহাৰ আমাৰ শৰীৰত পৰাৰ আগতে আমি মাথো এটা কামনাৰে অভিলাষ কৰিব পাৰোঁ সেয়া হ'ল খন্তেকীয়া জীৱনটোক মহৎ কৰি তুলিব পৰা উচ্চ চিন্তা ভাৱনা মনত পোষণ কৰা নিয়তি বা মহাকালৰ প্ৰতি ভিত্তসুলভ ভয় ভাৱ পৰিহাৰ কৰি স্বহিষ্ঠ মন্দিৰত উপাসনা কৰা ভাগ্যৰ লেখাত হতাশগ্ৰস্ত নহৈ নিজৰ বাৰ্ষিক জীৱনক শাসন কৰা অতীব নিষ্ঠুৰতাৰ শিকলিৰ পৰা মনটোক মুক্ত কৰা অপ্ৰতিৰোদ্ধ শক্তিবোৰক গৰ্্বেৰে উপেক্ষা কৰি চৈতন্যহীন মহাকালৰ মাজেৰে কৰা দুৰ্দমনীয় যাত্ৰাৰ মাজতো আমাৰ স্বৰ্গীয় আদৰ্শই নিজে গঢ়ি লোৱা অৱসাদময় হতাগ্ৰস্ত আৰু অনমনীয় জগতখনক অকলশৰে প্ৰতিপালন কৰি সাহসেৰে কৰ্ম কৰি যোৱা এই বিশ্বব্ৰহ্মাণ্ডত আমি সকলো অকলশৰীয়া আমাক প্ৰকৃততে সহায় কৰোঁতা কোনো নাই চিৰকাল ধৰি মানুহে এই ভ্ৰম মনতে পুহি ৰাখিছে যে পৰিয়ালৰ ভিতৰত সমাজৰ ভিতৰত অথবা এটা আদৰ্শ পোষণ কৰা দলৰ মাজত জীয়াই থাকিলে মানুহ কেতিয়াও অকলশৰীয়া নহয় মানুহে অহৰহ বন্ধু সংগীক লৈয়েই জীয়াই থাকিব বিচাৰে সংগীহীন জীৱন যেন বৃথা অথচ আচৰিত কথা এয়াই যে এই বিশ্বৰ প্ৰতিজন মানুহেই সময়ত অকলশৰীয়া সম্পূৰ্ণ অকলশৰীয়া জীৱনৰ প্ৰতিটো স্তৰতে বিভিন্ন ধৰণে মানুহ সহযাত্ৰী লাভ কৰে কিন্তু তাত হৃদয়ৰ নিৰ্জনতা একাকৃত্ববোধ সম্পূৰ্ণৰূপে শেষ হৈ নাযায় এই একাকৃত্বই মানুহৰ বিষাদ আৰু যন্ত্ৰণাৰ উৎস কিন্তু এই একাকৃত্ব শেষ কৰিব লাগিব সৎ কৰ্মৰ মাজেদি নতুন নতুন ধৰণৰ চিন্তা চৰ্চাৰ মাজেদি আৰু নিজৰ দ্বাৰা শ্ৰেষ্ঠ মন্দিৰত কৰা উপাসনাৰ মাজেদি কৈশোৰ বা যৌৱনত ভৰি দিয়া মানুহে বহু সময়ত ভাবে যে তেওঁলোকৰ বাবে একোৱেই অপাপ্য নহয় যি শুভ তাক পাবৰ নিৰ্মিত্তে তেওঁলোকে প্ৰয়োগ কৰে তীব্ৰ ইচ্ছা শক্তি কিন্তু বেমাৰ আজাৰ কৰ্তব্যৰ আহ্বান আৰু মৃত্যুৱে তেওঁলোকক এই শিক্ষা দিয়ে যে এই জগতখন আচলতে সিহঁতৰ বাবে সৃষ্টি হোৱা নাই